ইপিএফৰ হৈতে জিএছপিৰ এটা ৰাজনৈতিক বুজাবুজি হ'ব বিটিচি ইলেকশ্যন যদি জিএছপি সাপোর্ট নকৰে অকলে খেলে তেতিয়াহলে বিপিএফ জিকি জিকি বহুত জায়গা হারি যাব বড়ো অবড়ো ৰাজনীতি লৈ আপুনি দুটা টার্ম কোকৰাঝাৰত খালে এবাৰ আপুনি নোৱাৰিলে অগ্ৰ সুৰক্ষা সমিতি বা বিভিন্ন জাতি জনগোষ্ঠী দল সংগঠনবিলাকে নিজকে অগ্ৰ পৰিচয় দি কেনে এটা ইউনিফাইড হৈছিলে কোনোদিন আপুনি মানে আৰক্ষী প্ৰশাসন বা নিৰাপত্তা বাহিনী হাতত ধৰা নাই আমাৰ লাইফটো এতিয়া বনা চলিছিল আচলতে আমিতো মৰিছো কেতিয়াবা হয় নহয় অঁ এনকাউণ্টাৰ কিমানজনমানৰ সন্মুখীন হৈছে ফৰেষ্ট গাৰ্ড যিখিনি শক্তি আছিল সেইখিনি যদি ভালকৈ হৈছিলে অসমৰ কাৰণে ভাল হ'লেহেঁতেন